প্রায় ডেৰটামান বজাত হাতী আহি পালে, ডেৰটামান বজাত হাতী আহি পালে এটা আৱাজ শুনিলোঁ। আৱাজ শুনাৰ পাছত মোৰ পৰিয়ালটো লৈ চালোঁ। তাৰপিছত বিচনাৰ ওচৰলৈ গৈ মানুহজনীক আৰু ছোৱালীজনীক লৈ কোনোমতে দুৱাৰ খুলি পলাবলৈ সক্ষম হ'লোঁ। পলাবলৈ অলপ দূৰ আগবাঢ়োঁতেই মোৰ পিনে আকৌ এটা হাতী আহি আছে ঘৰৰ পিনে। কেনেবাকৈ মই বাচি গ'লোঁ বুলি মই অনুভৱ কৰিলোঁ। কিন্তু মই আজি চৰকাৰৰ ফালৰ পৰা একো নোপোৱাত মই দুখিত। ঘৰ এখনো বনাব পৰা নাই। প্ৰায় 15-20টামান আছে বুলি আমাৰ বিভাগীয় আছিলে, তেখেতসকলো আছিলে। তেখেতসকল আহি ইয়াত খেদি দিয়াৰ পাছত মই অলপ সকাহ পাইছোঁ। বন বিভাগো আহি পাইছিলে, সেইকাৰণে মই অলপ সকাহ পাইছোঁ। মোৰ একো নাই এতিয়া। অনিষ্ট মোৰ চাউল ধান চকী মেজ এইবিলাক চব ভাঙি খাষ্টাং আৰু ঘৰ দুৱাৰ চব নষ্ট কৰি খাষ্টাং কৰি দিছে। ইয়াৰ বাবে মই দুখিত। তেখেতসকলে মোৰ হৈ কিবা এটা সহায় বিচাৰিলে সহায়টো দিব বুলি মই আশা কৰিলোঁ। সৰু কেঁচা আছিলে, গোটেইখিনি খুই আছিলোঁ। খোৱা মাজত ৰাতি 1 বজে আহি হাতী ঘৰ ভাঙিলে, ধান আছিলে, ধান চব গোটেইখিনি খালে। আমি ক'ত পলাব জগাব নাপালোঁ, ওলাব জগাব নাপালোঁ, কি কৰিম নকৰোঁ বুলি একদম আমি একদম পাগল নিচিনা হৈ গ'লোঁ। এতিয়ালৈকে টোপনি চুপনি নাই। সেইকেইটা আমাৰ ঘৰ ভিতৰত আছিলোঁ, আৰু বাহিৰে কেনেকৈ পলাম? আমি পলাব কি কি ভাঙিলে? ধান আছিলে, ধান ভাঙিলে, ঘৰ ভাঙিলে, পাঘৰ ভাঙিলে, গোহালি ভাঙিলে। আৰু হাতীটো চকুৰ পথ দেখি নাপালোঁ, এনেতো জানোতে 4-5টামান দেখিলোঁ, তেনেকুৱা লাগিলে। কিন্তু চাবতো নোৱাৰিলোঁ, কেনেকৈ চাম? জনাব লাগিব। এতিয়া আমি দুখীয়া গৰীব মানুহ, কোনে ঘৰ বনাই দিব? এতিয়া ঘৰৰ বুঢ়া মানুহ এটা আছে, সেইজন মানুহটো কাম কৰিব খাব নোৱাৰে। আমি আৰু আমাৰ অৱস্থা এনেকুৱা, আমি কি কৰি কৰি খাম? এতিয়া কৰিব লাগিব, হাজিৰা দিবলৈ ঘৰটো ভাঙি বনাবই লাগিব। এই ঘৰটো বনাবৰ কাৰণে আমাক সাহায্য আমাক লাগিবই, সাহায্য এতিয়া আমাক।